হাই ফ্ৰেণ্ডছ, এতিয়া মই বৰ্তমান উপস্থিত আছোঁ খানাপাৰা হুনৰহাট মেলাখনত। মেলাখন আপোনালোকৰ আৰম্ভ হৈছিল 11 তাৰিখৰ পৰা 20 তাৰিখলৈ আৰু আজি হ'ল 17 দিন, আজি হ'ল 20 মাৰ্চ। আজি মই চাবলৈ আহিলোঁ কিন্তু আহিয়ে ইমান মানুহ দেখিছোঁ, ভিডিঅ' কৰিব পাৰোঁনে নোৱাৰোঁ নাজানো। যদি ভিডিঅ' কৰিব পাৰোঁ আপোনালোকৰ মাজলৈ মই নিশ্চয় আগবঢ়াম। এই আমি ভিতৰত সোমালোঁ, ভিতৰত সোমায়ো মানে দেখিছোঁ মানুহ যথেষ্ট ভিৰ আছে আৰু আপোনালোকৰ মানে দোকানবোৰ মানে ভালদৰে দেখা নাই, ইমানে মানে মানুহৰ ভিৰ দোকানৰ আগতো। আৰু ইফালে মানে চিংগাৰ আহিছে কেইজনমান, তেওঁলোকে গান গাই আছে। আৰু ইফালে দেখিছেনে কি ধুনীয়াকৈ সজাইছে মেলাখন। যদি মানুহৰ ভিৰ অলপমান কম থাকিলে হয় হয়তো চাই বহুতেই ভাল লাগিলে হয়। আৰু মানে মই মোৰ ভিডিঅ'জনীকো লৈ আহিছোঁ, সেইবাবে ভাবিছিলোঁ যে মেলাত আহি ধুনীয়াকৈ ভিডিঅ' কৰিম, সেইবাবে ঘৰৰ পৰা মানে ষ্টাৰ্টিংটো নকৰিলোঁ কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ যাব বুলি। কিন্তু মেলাত আহি যিহে মানুহৰ ভিৰ ভিডিঅ' কৰিব পাৰোঁ কিন্তু আৰু তাৰো ঠিক নাই, তেনেহ'লে যিখিনি ভিডিঅ' কৰিব পাৰোঁ আপোনালোকে সেইখিনি আপোনালোকক মানে দেখুৱাই দিলোঁ ওপৰৰ পৰা তললৈ আলমাৰিটো কিমান। আৰু ইফালে মানে কি গান শুনিবলৈ অলপ আগলৈ যাম বুলি ভাবিছিলোঁ কিন্তু মানুহৰ ভিৰত মানে একেবাৰে যাব নোৱাৰোঁ, সেইবাবে আপোনালোকক মই দূৰৰ পৰা দেখুৱাই দিলোঁ। মানে মেলাখন চাবলৈ আহিছোঁ যদি মানে বাহিৰলৈ কেতিয়া ওলাই যায় সেইটো লাগি আছে। আমি আৰু ইয়াত দেখিছোঁ মানে বাহিৰত ইমান ধুনীয়া কিন্তু দামবোৰ এইবোৰ নিকিনিলোঁ যেনিবা আমি। মেলাখনত যদি কিছুমান বয়সীয়াল মানুহ আহিছে তেওঁলোকে মানুহৰ যথেষ্ট ভিৰ আছে মেলাখনত আৰু ইমান গৰম আপোনালোকে কেতিয়া মানে মেলাখনৰ পৰা বাহিৰ ল'ব পাৰোঁ, বাহিৰ ল'ব তেওঁলোকে আমাৰ গৰম হৈ আছে। যথেষ্ট মানুহ মানে মেলাখন মানে ক'ত কি আছে মানে দোকান এইবোৰ মানে আমি ভালদৰে চাব পৰা নাই, মানে মানুহৰ যথেষ্ট ভিৰ, দোকানৰ আগতো মানুহ বহুত ভিৰ, মানে গোটেই ফিল্ডখনত মানে একেবাৰে মানুহৰ ভিৰ হেৰাইছেও, তেওঁলোকে বিচাৰি আছে তেওঁলোকৰ আমি।